কিন্তু সি প্ৰেমত পৰে শামুক বুটলিবলৈ অহা সেই ছোৱালীজনীৰ যি তাৰ বুকুত নানামে এইবাবে সাগৰে কাহানিও শুব নোৱাৰে নমস্কাৰ তোমাৰ মৰমে মোৰ অনুষ্ঠানলৈ সকলোকে স্বাগতম আজি আমাৰ লগত নীলিম কুমাৰ কবি নীলিম কুমাৰ ফাগুনৰ এই সন্ধিয়াত ভালপোৱাৰ কথা পাতিবলৈ যি ভালপোৱা ব্যক্তিবিশৰ নহয় এই ভালপোৱা জীৱনৰ শব্দৰ শিল্পৰ আৰু এই ভালপোৱা কেতিয়াও শেষ নোহোৱা সময়ৰ আজি আমাৰ লগত নীলিম কুমাৰ নীলিম দা নীলিম কুমাৰৰ নিজা ঘৰত নীলিম দা ধন্যবাদ আপোনালোকৰ অনুষ্ঠানলৈকে গতিকে সকলো দৰ্শকলৈ মই শুভেচ্ছা জনাইছোঁ আৰু ফাগুনৰ ফাগুণৰ শুভেচ্ছাটো নহয় আচলতে ফাগুণ বুলি ক'লে বেলেগ কিছুমান অনুভূতি থাকে ফাগুনৰ ভালপোৱা আৰু মৰম ফাগুণৰ ধূলি এই সকলোবোৰ মিশ্ৰিত হৈ থাকে ফাগুনৰ এটা অনুভৱ এই অনুভৱটো সকলোৱে অনুভৱ কৰিবলৈ মই আহ্বান জনাইছোঁ সেই ভালপোৱাৰ পৰা আমি কবিতা পালোঁ বহুত ভাল ভাল কবিতা পালোঁ পাঠক সমাজে বা অসমীয়া সাহিত্যই এই শব্দৰ প্ৰতি যি ভাল পোৱা সেই ভাল পোৱাই আপোনাক নিজৰ জীৱনটো নতুনকৈ চাবলৈ বা ভাল পোৱাৰ সংজ্ঞাটো নতুনকৈ এবাৰ উপলব্ধি কৰিবলৈ কিদৰে প্ৰেৰণা যোগাইছে শব্দৰ পৰাই মানে ভালপোৱাটো জন্ম হয় কাৰণ ভালপোৱা বুলি এই যিটো শব্দ ভালপোৱা শব্দটো এই ভালপোৱা শব্দটো মই যদি ভিতৰত ফিল নকৰোঁ ভালপোৱা অনুভৱো মই ফিল কৰিব নোৱাৰোঁ গতিকে আমি কাৰোবাৰ কথা কাৰোবাৰ কথা ভাবিলেও সেই মানুহগৰাকীৰ সেই মানুহগৰাকীৰ সেই ছোৱালীজনীৰ নামটো প্ৰথম আমাৰ অনুভৱ কৰোঁ মানে উচ্চাৰণ কৰোঁ ভিতৰতে মুখেৰে উচ্চাৰণ নকৰিলেও ভিতৰত এক ধৰণৰ উচ্চাৰণ হৈ থাকে সেই যিটো উচ্চাৰণ সেইটো শব্দ সেই শব্দৰে আমি উচ্চাৰণ কৰোঁ গতিকে সেই শব্দটোৰ পৰাই এক ধৰণৰ অৱয়ৱ ধাৰণ হয় অৱয়ৱ আমি ধাৰণ কৰোঁ অৱয়ৱ এটা আমি ফিল কৰোঁ আৰু তাৰ পৰাই ভালপোৱাটোৰ জন্ম হয় আৰু ভালপোৱাটো একান্তই মানে শব্দগত আৰু শব্দটো সদায় আকাৰ এটা আছে শব্দবিলাকৰ আকাৰ থাকে ঠিক তেনে ভালপোৱাটো এক ধৰণৰ আকাৰ থাকে এগৰাকী নাৰীৰ আকাৰ থাকে ভালপোৱাটো মানে বিভিন্ন ধৰণৰ ভালপোৱা প্ৰত্যেক ভালপোৱাৰ পৃথিৱী পৃথিৱীখনক যদি ভাল পাওঁ পৃথিৱীখনৰ আমি আকাৰটো ফিল কৰোঁ পৃথিৱীখনৰ ৰূপটো ফিল কৰোঁ পৃথিৱীখন মানে কি আকাশখন পৃথিৱীখন গছ গছনি লতা এই গোটেইখিনি আমি চকুৰ আগত ভাঁহি উঠে আৰু এই ভাঁহি উঠে যে আমি গছ বুলি কোৱাৰ লগে লগে শব্দটো এই গছ শব্দটো আমি ভিতৰত উচ্চাৰিত হয় তাৰ পৰাই মানে গতিকে আমি শব্দেৰেহে আমি মানে গোটেই পৃথিৱীক অনুভৱ কৰোঁ গোটেই মানুহক অনুভৱ কৰোঁ ভালপোৱা অনুভৱ কৰোঁ সেইকাৰণে শব্দক ব্ৰহ্ম বুলি কোৱা হৈছিলে সেই গতিকে এই বস্তু সৃষ্টিৰ মূলেই হ'ল শব্দ আচলতে মানে আমি এনেকুৱাকৈও এতিয়া ক'ব পাৰোঁ যে ভালপোৱাৰ যিটো প্ৰথম ও সেই ওটোৱেই হ'ল শব্দ হয় ডেফিনেটলি একেবাৰে সঁচা কথা ভাল শব্দৰ পৰাই মানে ভালপোৱাৰ জন্ম ভাল প্ৰত্যেকটো জন্ম মানে অনুভূতিৰ জন্ম অনুভূতিবিলাকৰ প্ৰত্যেক অনুভূতি প্ৰত্যেক আবেগৰ জন্ম শব্দৰ পৰাই গোটেই গতিকে আমি সেই শব্দটোকেই অনুভৱ কৰিব লাগিব এটা ভাল শব্দ শুনিলে আমাৰ মন আনন্দ লাগি যায় আৰু এটা বেয়া শব্দ শুনিলে আমাৰ মন এই হৈ যায় হতাশ হৈ যাওঁ আমি মানে দমি যাওঁ এনেকুৱা ধৰণৰ কথা আচ্ছা নীলিম দা মানে যিহেতু একেবাৰে ঘৰুৱাকৈ কথা পাতিছোঁ প্ৰথমতে মানে অকণমান নিগেটিভ কথা সোধাৰ নিচিনা হ'ব এই আপোনাৰ এটা কবিতা আছিল ভাড়াঘৰ মোৰ হৃদয়ৰ চাৰিওটা কোঠালিয়েই তেওঁ ভাড়াত লয় তেওঁ আন কোনো নহয় দুখ আচলতে ব্যক্তি বিশেষৰ প্ৰতিয়েই হওক পৃথিৱীৰ প্ৰতিয়েই হওক বা জীৱনৰ প্ৰতিয়েই হওক ভাল পোৱাত মানে এইটো যিটো দুখ ই অৱধাৰিত নেকি আৰু সেই দুখটো আমি সুখলৈ এটা মানে তাক ৰূপান্তৰ কৰোঁ নেকি বা আপুনি ৰূপান্তৰ কৰিছে নেকি তেনেকুৱা কথা নহয় আমি দুখটো এক ধৰণৰ মানে এই মই কবিতাত আছে জীৱনৰ তিনিভাগেই দুখ যেনেকৈ পৃথিৱীৰ তিনিভাগেই পানী ঠিক তেনেধৰণৰ মানুহৰ জীৱনৰ তিনিভাগেই কিন্তু দুখ এক অংশ এভাগ হওঁতে সুখ হয়তো সুখ থাকিব পাৰে আৰু সেই সুখখিনি কিন্তু আমি ভালপোৱাৰ মাজেৰেহে আচলতে পাওঁ ভালপোৱাটোহে আচলতে সুখ কিন্তু ভালপোৱাটো পাবলৈ কিন্তু বিভিন্ন দুখৰ মাজেৰে আগবাঢ়িব লগা হয় যাত্ৰাটো কিন্তু দুখৰ যাত্ৰাটো কিন্তু দুখৰ আমি মানে বাৰে বাৰে দুখ পাই পাই মানে দুখ পাই পাই পাইহে আমি সুখ আৰু সেই দুখটো যদি সঁচাকৈ ভালপোৱা লাভ কৰিছোঁ তাত তাত এক ধৰণৰ মই সুখ অনুভৱ কৰিছোঁ সেইটোৱে আনন্দ পৰম আনন্দটো যদি কেৱল ভাল পোৱাতে আছে কিন্তু গোটেই যাত্ৰাটো কিন্তু দুখৰ যাত্ৰা এই ভাল পোৱালৈ যিটো যাত্ৰা আমাৰ আমি মানে সেই এইটো এটা মানে যন্ত্ৰণাৰ কাটৰ এটা যাত্ৰা আৰু সেই যন্ত্ৰণাটো ফিল কৰি ভাল লাগে আৰু সেই যন্ত্ৰণাৰ মাজতে আমি কিন্তু প্ৰেমটো পাওঁ মানে মানে ভালপোৱাৰ যিটো যাত্ৰা সেইটো আমাৰ জীৱনৰ প্ৰতি ভালপোৱা পোৱাই হওক বা পৰিৱেশৰ প্ৰতি ভালপোৱাই হওক বা আমাৰ পৃথিৱীৰ প্ৰতি ভালপোৱাই হওক যিটো আপুনি এটা যন্ত্ৰণাময় যাত্ৰাৰ কথা ক'লে আৰু আপুনি শেষত ক'লে যে সেইটো এটা ভাল লগা মানে ক'ব পাৰি নেকি যে ভালপোৱাৰ যি দুখ সি এক প্ৰকাৰ সুখেই অঁ একদম সঁচাকত আমি ভাল পোৱাটো আমি যদি দুখ যদি নাপাওঁ বা দুখ যদি আমি ফিল অনুভৱ নকৰোঁ তেতিয়া ভালপোৱাৰ আমি সৌন্দৰ্যটোৱেই বুজি নাপাম ভালপোৱাৰ মহত্বটো বুজি নাপাম ভালপোৱা এটা ইমান মহৎ এটা বিষয় ভালপোৱা এটা মহৎ উপলব্ধি সেই সত্যটো সেই ভাল পোৱাৰ যিটো সত্য সেইটো আমি যদি দুখ যদি দুখৰ মাজেৰে যদি আমাৰ যাত্ৰা নহয় আমি যদি গতিকে সেইটো এটা খুব বৈষয়িক বৈষয়িক হৈ পৰিবগৈ সেই বস্তুৰ নিচিনা হ'বগৈ গতিকে আমি ঠিক তেনেকুৱা ধৰণৰ বস্তু এটা পাই কিনি আনিলোঁ খোৱা বস্তুৰ নিচিনা আমি কিনি আনিলোঁ খালোঁ খাই পেলাই ভাল পালোঁ সেই বস্তুটো নহয় এটা বস্তু খোৱা খাইও এটা আনন্দ পোৱা যায় সুখ পোৱা যায় কিন্তু সি এইটো তেনেকুৱা ধৰণৰ নহয় আমি দুখৰ মাজেৰেহে দুখ পাই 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 পাইহে আমি অৱশেষত আমাৰ ভালপোৱাটো প্ৰাপ্তি হ'ব পাৰে এই যিটো প্ৰাপ্তি ভালপোৱাৰ যিটো প্ৰাপ্তি এইটো কিন্তু দুখ অবিহনে কিন্তু এই নহয় কাৰণ যন্ত্ৰণা থাকিবই লাগিব প্ৰথম মতে এই যে ভালপোৱাটো জন্ম হৈছে জন্ম হোৱাৰ লগে লগে এক ধৰণৰ দুখেই অনুভৱ কৰিছে প্ৰথম প্লিজটোৱে দুখ ভাল পাবলৈ প্ৰথম যিটো ফিলিংছ কাৰোবাক মোৰ ভাল লাগিছে ভাল পোৱাৰ লগে লগে মোৰ ভিতৰত যন্ত্ৰণাহে মানে যন্ত্ৰণাহে মই ফিল কৰিছোঁ প্ৰথম যন্ত্ৰণাটো যন্ত্ৰণাটো ভাল পোৱাৰ লগে লগে যন্ত্ৰণাৰ জন্ম আৰু যন্ত্ৰণাটোক আমি কিমান গভীৰভাৱে ল'ব যিমানেই যন্ত্ৰণাটোক গভীৰভাৱে লৈছোঁ সিমানেই আমি অনুভৱ কৰিছোঁ আমি ভাল পাই গৈ আছোঁ সেইটোৱেই সেইটোৱেই আচলতে যন্ত্ৰণাটো মানে যিমানেই গভীৰ হৈ হৈ গৈ আছে সিমানেই আমি অনুভৱ কৰিছোঁ যে ভাল পোৱাটো বেছি গভীৰ হৈ হৈ গৈ আছে আচল কথা সেইটোৱেই নীলিম দা যিহেতু মই কৈছোঁৱেই আপোনাক যে এই যিটো তোমাৰ মৰমে মোৰ অনুষ্ঠানৰ বাবে আপোনাৰ লগত কথা পাতিবলৈ আহিম যিটো ভালপোৱাৰ কথা পাতিম সি অকল কেৱল ব্যক্তি বিশেষৰ ভাল পোৱাই নহয় মানে ভাল পোৱাৰ সকলো দিশ সামৰি ফুটুকি জন্ম হোৱাৰ আগতে নে ফুটুকিৰ জন্মৰ সময়ত আপুনি ফুটুকী বুলি এটা কবিতা লিখিছিল আৰু এটা আছিল অ' মোৰ ছোৱালী আৰু এটা আছিল ইয়াত খুব সুন্দৰকৈ মানে যিটো পিতৃ স্নেহ বা এজন হ'বলগীয়া পিতৃ বা নতুনকৈ হোৱা পিতৃ এজনৰ যি আকুলতা তাকো কন্যা সন্তানৰ কাৰণে সেই ভালপোৱাটোৱেও জীৱনক জীৱনৰ সমস্ত ভালপোৱাক এটা নতুন দিশ দেখুৱাই নিদি দিছিল নে আপোনাক বা এটা নতুন দিশ দেখুৱাই দিছেনে আপোনাক পিতৃ স্নেহ যিটো যি আকুলতা কন্যা সন্তানৰ প্ৰতি বা সন্তানৰ প্ৰতি এইটো এই যিটো মানে প্ৰত্যেক ভাল পায় আমি এগৰাকী পত্নীৰ প্ৰতি ভালপোৱা এজনী পত্নীৰ আগৰ এটা অৱস্থাত ভালপোৱা আৰু পত্নীৰ পত্নীৰ ভিতৰত যেতিয়া পত্নী এগৰাকী যেতিয়া অন্তঃসত্ত হৈ থাকে সেইটো ভালপোৱা ই গতি স্তৰে স্তৰে কিছুমান থাকে স্তৰে স্তৰে ভালপোৱাবিলাক এই হৈ যায় কিন্তু এতিয়া এগৰাকী অন্তঃসত্ত নাৰীৰ আৰু এটা ভিতৰত যে অস্তিত্বতা আছে সেই বস্তুটো আমি অনুভৱ কৰিব লাগিব সেই বস্তুটো আমি অনুভৱ কৰোঁ হয়তো কিন্তু তাৰ কাৰণে যিটো আকুলতা আছিলে আকুলতাটো মানে এনেকুৱা ধৰণৰ আকুলতা সেইটো মানে পিতৃৰ আকুলতা আৰু তেতিয়াহে মই অনুভৱ কৰিছিলোঁ যেতিয়া ভিতৰত এগৰ আমি নাম নাম দিছিলোঁ জন্মৰ আগতে মই তাইৰ নাম দি থৈছিলোঁ ফুটুকি মই আহি পেলাই মই বাহিৰত যে চাকৰি কৰোঁ আহি পেলাই মোৰ শ্ৰীমতী তেনে ঘৰতে থাকে মই সুধিছোঁ ফুটুকি ঠিকি আছেনে ডেট মিনছ কিবা অসুবিধা হৈছে নেকি মানে এইটো সন্তানৰ মানে ভিতৰত আৰু আমি কন্যা সন্তান বিচাৰিছিলোঁ কাৰণে মই নামটো তাইৰ জন্মৰ আগতেই নামটো দি থৈছিলোঁ আমি দুয়োটাই ফুটুকি ফুটুকি মই মাতিছিলোঁ এদিন যেতিয়া তেওঁ কৈছিল যে আজি মানে মানে মুভমেণ্টটো নাই দেখোঁ বহুত সময় ধৰি মুভমেণ্ট কৰা নাই তেতিয়া মই মানে এই হৈছিলোঁ মই মানে তেতিয়া ষ্টেট'স্ক'পডাল লৈ পেলাই মই চাইছিলোঁ তেওঁৰ মানে মানত মই লৈ পেলাই চাইছিলোঁ চাউণ্ড পাওঁ নাই নাপায় বহুত সময় ধৰি নাছিলে কিন্তু মই যেতিয়া চাইছিলোঁ বিছ মিনিটমান মই ষ্টেট'স্ক'প লৈ পেলাই বিছ মিনিটমান মই তাইৰ মানে সিহঁত চাইছিলোঁ যে ই ধপ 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 পোৱা নাই বহুত সময় ধৰি পোৱা নাই মুভমেণ্ট পোৱা নাই তেতিয়া মোৰ সেই কাটৰটাটো আচলতে কিমান ভা এজন পিতৃৰ ভিতৰত কিমান কাটৰ এটা থাকিব পাৰে মই সেইটো প্ৰথম মানে ফিল কৰিছোঁ প্ৰত্যেকে হয়তো কৰিব পাৰে প্ৰত্যেকৰ হয়তো সেই মানে সন্তানৰ প্ৰতি সেই ধৰণৰ থাকেই কিন্তু মোৰ কাটৰটাটো মানে কাব্যিকভাৱে ওলাইছিলে কাব্যিকভাৱে ওলাইছিলে যে তুমি শাৰী আছাতো তুমি ভালে আছাতো তুমি এবাৰ তুমি ধপ ধপ কৰা এই বস্তুটো যে তই ধপ ধপ কৰা নাই মই এবাৰ তুমি ধাপ ধপ কৰা মোৰ মানে তোমাৰ কাণৰ মোৰ কাণৰ হেৰি সুৰংগেৰে মই মানে ষ্টেৰস্কোপ লৈ আছোতো মোৰ কাণৰ সুৰংগেৰে সুৰ সুৰাই পঠোৱা তোমাৰ মানে ইহঁতৰ সংকেত সংকেত বুলি কৈছোঁ তুমি যে ইহঁত আছা ঠিকেই আছা সেই সংকেতটো মোক এবাৰ মই সুৰংগেৰে পঠাই দিয়া মই যিটো ষ্টেৰস্কোপডালৰ এটা সুৰংগ হৈ যায় এই ধৰণৰ মানে অনুভৱটো মানে মই তেতিয়া মানে কৰিছোঁ তেতিয়াহে মই গম পাইছোঁ যে পিতৃ মাতৃৰ মাতৃটো সন্তানৰ প্ৰতি থাকে আমি সকলোৱেতো জানো হা সেইটো সকলোৱে মানে কৰি থাকে মাতৃৰ মাতৃৰ সন্তানৰ প্ৰতি যেন বিষক বিশেষ মানে এইটো আমি সকলোৱে স্বীকাৰ কৰোঁ কিন্তু পিতৃযোৰ যে থাকে ইমান কাটৰত থাকে সেইটো কিন্তু মই ফিল কৰিছিলোঁ আৰু তাৰ মাজত আচলতে আমি প্ৰেমে এই প্ৰেমটো মানে সন্তানৰ প্ৰতি প্ৰেম পৃথিৱীৰ প্ৰতি প্ৰেম মাতৃৰ প্ৰতি প্ৰেম গোটেইখিনি এক ধৰণৰ জাগতিক যিটো প্ৰেম তাৰ মাজত পৃথিৱীক ভালপোৱাই প্ৰেম আছিলে কাৰণ মানুহৰ অনুভূতিক ভালপোৱা প্ৰেম প্ৰেমৰ প্ৰতি এক ধৰণৰ প্ৰেম প্ৰেমৰ প্ৰতি এক ধৰণৰ প্ৰেম আৰু পিতৃ স্নেহৰ পিতৃৰ যি আকুলতা নীলিমদাৰ সেই কবিতাটোত আমি পঢ়িছিলোঁ মই বহুতবাৰ সেই কবিতাটো পঢ়িছোঁ আৰু ব্যক্তিগতভাৱে যেতিয়া মই পিতৃ হ'বলৈ ওলাইছিলোঁ সেই কবিতাটো মই আকৌ পঢ়ি পঢ়ি চাইছিলোঁ যে পিতৃৰ যিয়ে স্নেহ পিতৃৰ যিয়ে ভালপোৱা সেই ভাল সেই ভালপোৱাও এক বিশেষ ধৰণৰ এক বেলেগ ৰূপৰ এক বেলেগ ৰঙৰ যি হয়তো জীৱনটো আৱৰি ৰাখে মোৰ বিষাদক আৰু বেছি গধুৰ কৰি তুলিবলৈ তেওঁ আহিছে নেকি যাৰ সেউতাত মই ৰং লগাম নীলিম দা এতিয়া আহি গ'ল আত্মাৰ সংগীৰ কথা বৌৰ কথা তেখেত অহাৰ পিছত ভালপোৱা কি এয়া বৌৰ নাম ল'লোঁ আৰু বৌ চাহ লৈ আহক আহক হ'ব আহক বৌৰ কথা সোধোঁতেই বৌৱে চাহ লৈ আহি পালেহি এয়া নীলিমদাৰ বৌ বৌ বহক আপুনিও বহক ভালপোৱাৰ কথা পাতি আছোঁ আপুনিও শুনক আপুনিও ক'ব লাগিব মই সুধি আছিলোঁ নীলিম দা যে বৌ অহাৰ পিছত যিটো আপুনি যাৰ সেউতাত মই ৰং লগাম এই কবিতাটো লিখিছিল যে মোৰ বিষাদবোৰ আৰু বেছি গধুৰ কৰি তুলিবলৈ তেওঁ আহিছে নেকি যাৰ সেউতাত মই ৰং লগাম এই বিষাদটো গধুৰ কৰা মানে সেইটো পাতলাবলৈহে লাগিছিল আচলতে আত্মাৰসংগী আহি এই কথাটো অকণমান আপুনি সেই ভালপোৱাটোৰ কথা অকণমান কৈ দিয়কচোন এইটো অকণমান ব্যক্তি বিশেষলৈ গ'ল আৰু হয় হয় এইটো মানে মই যেতিয়া মানে এই কৰিছিলোঁ এসময়ত মই যিসময়ত বিয়াৰ আগতে আগৰ যিটো মোৰ চেণ্টিমেণ্ট আছিলে মই যদি মানে বিয়া কৰাব পৰা মানুহ নাছিলোঁ মই একদম মানে মই জীৱনত মানে মই যে বিয়া কৰাব পাৰিম তেনেকুৱা এটা মই মানুহ নহয় আচলতে নাছিলোঁ মই একদম যেতিয়া মানে সৰুৰ পৰাই সৰুৰ পৰাই মই এই ধৰণৰ এক ধৰণৰ বাইণ্ডিংছৰ মাজত এক ধৰণৰ মানে ইহঁৰ মাজত থাকিব পৰা নাছিলোঁ থাকিব পৰা মানুহ নহয় মই যেতিয়া কলেজত পঢ়িছিলোঁ তেতিয়াও মানে মই অসহ্যকৰোঁ মানে অস্থিৰতা আৰু মানে এক ধৰণৰ ভীষণ স্বাধীনতাকামী এটা মন এটা আছিলে আৰু এক ধ্বংসাত্মক মন এটাও আছিলে কিন্তু মই ভাবিছিলোঁ যে মই নোৱাৰিম কিন্তু তেওঁক দখাৰ দেখাৰ পিছতে মানে মই অনুভৱ কৰিছিলোঁ যে মই বিয়া কৰালে মই তেওঁকে কৰাম এইটো মানে মোৰ প্ৰথম ফিলিংছ মই নহ'ল তেওঁক দেখাৰ পিছতহে মোৰ এই ফিলিংছটো আহিছে যে মই বিয়া কৰাব পাৰিম আৰু এওঁকে কৰাব পাৰিম তাত বেছি মই পৃথিৱীৰ আৰু কাকো বিয়া কৰাব নোৱাৰিম এই ফিলিংছটো মোৰ আহিছিলে আৰু সঁচাকৈ আহিছিলে তাৰপিছত এই যিটো কবিতাটো কবিতাটোত মই সেই বস্তুটো মই এই কৰিছোঁ কিন্তু মোৰ যি বিষাদ সেই যিটো বিষাদ সেই বিষাদটোক আৰু বেছি গধুৰ কৰিবলৈ কাৰণ সেই বিষাদটো মোৰ কাৰণে জীৱনৰ মানে মোৰ কবিতাৰ কাৰণে মোৰ জীৱনটোৰ কাৰণে মই বিষাত প্ৰিয় এজন মানুহ আছিল সৃষ্টিৰ কাৰণে সৃষ্টিৰ কাৰণে মই বিখ্যাত প্ৰিয় মানুহ এজন আছিলোঁ মই বিষাকটোৱে বিচাৰোঁ বিষাকটোৱেই বিচাৰোঁ কাৰণে মই মানে তেওঁকেই বিচাৰিছিলোঁ যে মোৰ বিষাদটোক আৰু বেছি গধুৰ কৰিবলৈ মই আৰু বেছি অনুভৱ মই আগতে প্ৰথমতে কৈছোঁ যে যন্ত্ৰণা যিমানেই যন্ত্ৰণাটো মই অনুভৱ কৰিম সিমানেই মোৰ সৃষ্টিত মানে কামত আহিব আৰু বিষাদেহে আচলতে পৃথিৱীখনক মানে মানে আৱিষ্কাৰ কৰিব পাৰে বিষাদৰ মাজেৰেহে পৃথিৱীখন আৱিষ্কাৰ কৰিব পাৰে এই কথাটো মই অনুভৱ কৰিছিলোঁ আৰু সেইকাৰণে মই কথাটো লিখিছিলোঁ যে মোৰ বিষাদক মানে যেন তেওঁ মানে আগবাঢ়ি মানে বঢ়াই তোলক সেইটো মোৰ অনুভৱ আছিলে ই সাংঘাতিক কথা মানুহে আমি সাধাৰণতে কি বিচাৰোঁ মোৰ দুখ কমক আমাৰ বিষাদ কমক কষ্টবোৰ কমক যন্ত্ৰণা কমক কিন্তু কবি নীলিম কুমাৰে কৈছে যে বিষাদবোৰ যিমানে বাঢ়ি যাব সিমানেই জীৱনটোৰ প্ৰতিও ভালপোৱা বাঢ়ি যাব সৃষ্টি হ'ব আৰু যন্ত্ৰণা অবিহনে এই যাত্ৰাটো সুখকৰ নহয় আৰু যিজন যিজন কবিয়ে অঘৰিসত্তা এটা এটা অঘৰিসত্তা খেয়ালি মনৰ কেতিয়াও সংসাৰ কৰিব নোৱাৰিম বুলি ভাবিছিল ভোক দেখাৰ লগে লগে তেওঁ সিদ্ধান্তই সলনি কৰি পেলালে যে সংসাৰ কৰিব মই পাৰিম আৰু এখেতৰ লগতহে কৰিম বৌ একেবাৰে অঘৰি মানে আগত কৈছোঁ আৰু দেই অঘৰি সত্তা আছিল বা এতিয়া অঘৰি নিচিনা মানুহ অঘৰি সত্তা এটা লৈ আছে শব্দবোৰ পঢ়িও আমি গম পাওঁ তেওঁৰ শিল্পখিনি আমি চাই বা অনুভৱ কৰিও গম পাওঁ আৰু সাংঘাতিক খেয়ালি মনৰ মানুহ আপুনি তেখেতৰ জীৱনলৈ অহাৰ পিছত আপুনি কি পৰিৱৰ্তন দেখিছে যে ভাল পোৱাই ব্যক্তিকেন্দ্ৰিক ভাল পোৱাই বা ব্যক্তিৰ প্ৰতি থকা ভাল পোৱাই এজন মানুহৰ বিষাদবোৰ সুখলৈ ৰূপান্তৰিত কৰিব পাৰেনে বা তেওঁৰ সৃষ্টিত কিবা নতুনকৈ কিবা অৰিহণা যোগাব পাৰেনে বা আপোনাৰ নিজৰ জীৱনটোৰ কথাকেই কওক যে এনেকুৱা এজন অঘৰীৰ নিচিনা মানুহ হওক বা এনেকুৱা এজন খেয়ালি মানুহক কবিক লগ পোৱাৰ পিছত আপোনাৰ জীৱনটোৰ প্ৰতি মোহ বাঢ়িছিলনে বা বাঢ়িছেনে হয় প্ৰথমতে অকণমান অসুবিধা লাগিছিলে মানুহজন খুব খেয়ালি হয়তো আৰু খং চং খুব আছিলে কিন্তু মই লাহে লাহে বুজি পালোঁ যে সৃষ্টিশীল মনৰ মানুহ এজনৰ এইবোৰ থাকেই তাৰপিছত মই লাহে লাহে বুজিলোঁ আৰু মোৰ ভালেই লগা হৈ গ'ল সেইবোৰ কিন্তু তেওঁ মানে সংসাৰী ইমান নহ'লেও মোক মানে কষ্ট দিয়াটো তেওঁ নিবিচাৰে বা হেৰি তাৰমানে অন্য স্বামী স্ত্ৰীৰ যিটো মানে সম্পৰ্ক সেই সম্পৰ্কবোৰ সেইটোতো আছেই থাকিও মানে আমি দুজন বন্ধুৰ নিচিনা হৈ গ'লোঁ ইমানেই বন্ধু দুইজনে ইজনে সিজন চবতে আমি গুচি যাওঁ ইজনে সিজনে মই আমি মানে বহুত সময় দিওঁ আৰু চব কথা দুৱাৰখন খুলি ওলাই যি যাওঁ ঘৰ আহি সোমাওঁ আহিয়ে আমি গোটেই কথাখিনি শ্বেয়াৰ কৰোঁ তাৰমানে তেওঁ কয় ময়ো কওঁ প্ৰতিটো কথা সৰু ডাঙৰ চব কথা তাৰপিছত তেনেকৈ আমাৰ ভাল লগা হৈ গ'ল আৰু তেওঁ দেখিলোঁ যে তেওঁ কবিতাবোৰ লিখে লিখিয়েই আমাক শুনায় শুনাই তেতিয়া ভাবোঁ হয়তো মানে এইজনেই মানুহ আমাৰ লগতে থাকে ইমান সেয়া তাৰপিছত ইমান সুন্দৰ সৰু সৰু কথা লৈ পেলাই কবিতাবোৰ লিখে খুব ভাল লাগে আৰু তেখেতৰ প্ৰতি আমাৰ সাংঘাটিক ভিতৰৰ পৰা শ্ৰদ্ধা আছে সেইকাৰণেই চাগে তেওঁ মানে ধৰক এতিয়ালৈকে কবিতা বা এই সৃষ্টিশীলতাৰ লগত জড়িত হৈ আছে তেওঁকো আমি অসুবিধা অকণো দিয়া নাই বা আমাৰ ভালেই লাগে আমাৰ ঘৰখনত গোটেই এটা সাংস্কৃতিক পৰিৱেশ আছে ছোৱালী দুজনী আছে ফুটুকি মিচিকি সিহঁত তেওঁ মই আমি চাৰিজন মানে কেনেকুৱা হৈ গ'লোঁ এতিয়া ক'ব নোৱাৰোঁ ইজনে সিজনক এৰি থাকিব নোৱাৰোঁ এজনৰ অসুবিধা হ'লে আমি সেই অনুষ্ঠানটোলৈ নাযাওঁ তাৰমানে তেনেকুৱা হয় বিয়া বাৰু আমি চাৰিজনে যেতিয়া মিলিব তেতিয়াহে যাওঁ কেতিয়াবা আমি নাযাওঁৱে তেনেকুৱা ভালেই লাগে আৰু ভা মানে কি আৰু তাৰপিছত কি ক'ম তেওঁ সাংঘাতিক মানে খুব ফূৰ্তিবাজ তেওঁ ঘৰত সোমোৱাৰ লগে লগে আমি গোটেইবোৰ মানে মানে উঠি লওঁ আৰু মানে কি একদম খুব প্ৰাণৱন্ত মানুহজন বহুতে ভয় কৰে তেখেতক মোৰ থ্ৰোৰে মানে মোৰ জৰিয়তে আহে মানুহে ভাবে কি তেওঁ কবি মানুহ খেয়ালি মনৰ মানুহ কিবা ক'ব ভয় কৰে কিন্তু মই সহজ কৰি দিওঁ তেনেকেই চলি আছোঁ আমি ধুনীয়াকৈ মোৰ পৰা এটা খুব একদম সাংঘাতিক সত্য কথা এটা শুনিলোঁ যিটো আচলতে সত্য যে ভাল পোৱাত প্ৰথম চৰ্তটো হৈছে যিটো ব্যক্তি বিশেষৰ ভালপোৱা প্ৰথম চৰ্তটোৱেই হৈছে শ্ৰদ্ধা আৰু অলপ সময় কিছু সময় আমি কথা পাতিম কিন্তু চাহ একাপ খাই ন বৌয়ে চাহ আনিছে আৰু সেই সুযোগতে বৌৰ পৰাও লোৱাষাৰ শুনি ল'লোঁ চাহ একাপ খাই লওঁ কথা চলি থাকিব নীলিম দা আকৌ আহিছোঁ সেই পিতৃস্নেহৰ কথাটোলৈ মানে সেই বস্তুটোৱে এই পিতৃস্নেহ সন্তানৰ প্ৰতি সেইটোৱে আমাক সকলোকে বেলেগ ধৰণে আৱৰি ৰাখে আপোনাৰ লগত কথা পাতোঁতে মই গম পাইছিলোঁ যেতিয়া মিচিকি ফুটুকি সৰু আছিল আপুনি তেওঁলোকলৈ চিঠি লিখিছিল আৰু তেওঁলোকৰ যি মাত ফুটাৰ সময়ত যে তেওঁলোকে আ আ ও ও এইবোৰ যে কৰে সেই ভাষাতে আপুনি তেওঁলোকলৈ চিঠি লিখিছিল সেইটো এক সাংঘাতিক বেলেগ ধৰণৰ ভালপোৱা সেই কথাটো অকণমান কওকচোন মই আজিলৈকে ক'ৰ কোনো ইণ্টাৰভিউত সেই কথাটো মানে পঢ়া নাই আপোনাৰ সেইটো মোৰ জানিবলৈ বা আমাৰ দৰ্শক ৰাইজেও সেইটো হয়তো জানিবলৈ মন কৰিব আৰু এটা খুব ইণ্টাৰেষ্টিং কথা নীলিম দায়ে যেতিয়া পিতৃ হৈছে মিচিকি সৰু হৈ আছে নীলিম দায়ে জীয়েকলৈ চিঠি লিখিছিল আৰু জীয়েকৰ ভাষাৰে সেই কথাটো অকণ শুনকচোন এঘাৰ মাহ এনেকুৱা ধৰণৰ আছিলে যেতিয়া মই তেতিয়া বাংলাদেশ গৈছিলোঁ ইমান দূৰৰ ঢাকাৰ পৰা মই তেতিয়া চিঠি লিখোঁ বহুত দিন থাকি আছিলোঁ তাত ঢাকাৰ পৰা তেওঁলৈ চিঠি লিখোঁ তাইলৈ চিঠি লিখোঁ ঠিক তাইৰ ভাষাত লিখোঁ তাইৰ যিটো মানে ভাষা যেতিয়া মা মা এনেকুৱা ধৰণৰ কৰে বা মোক তেতিয়া কাপা বুলি মনে কাপা শব্দটো শিকাইছিলোঁ কাপাটো মানে মিজা ভাষাত মানে দেউতাক আৰু মই পাপাটো শিকোৱা মানে কাপাই শিকাইছিলোঁ গতিকে কা কা পা পা এনেকুৱা ধৰণৰ কয় তাই কা গেপ দি দি পা তাৰপিছত খা খা ম এনেকুৱা ধৰণৰ যে এইটো যিটো ভাষা তাই তাই যিটো ভাষা কয় বিকুট বিস্কুটটো ক'ব নোৱাৰা বিকুট বুলি কয় মই সেই বিকুট বিকুত খাব বা এনেকৈ মই সেই ভাষাত লিখিছিলোঁ আৰু তাই সেই ভাষাটো মাকে শুনাই আখৰকেইটা পঢ়িব নোৱাৰে কিন্তু সেই ভাষাটোত মানে মাকে পঢ়ি শুনাই তাই মানে এই পায় মই লিখিছোঁ বুলি গম পায় ফিল কৰে তাইও সেই ভাষাটোত মানে আৰু এটা উচ্চাৰণ কৰে এই যিটো মানে এইটো এই যিটো মানে মই সেইটো আচলতে ইহৰ পৰা হয় ভালপোৱাটোতো তাৰ তাত আছে খুব মানে সংবেদনশীলশীলতাটোও আছে কাৰণ মই সেইটো ফিল কৰিছোঁ যে তাই সেইটো ভাষাতে ক'ব এইটো ভাষাত তাই বেছি আত্মীয় বেছি আপোন আমাৰ এই ভাষাত কৈ তাই সেই ভাষাটোৱে বেছি আপোন গতিকে ঠিক সেই ভাষাত মই কথা মানে লিখিছিলোঁ এইখিনি মানে সিহঁতৰ প্ৰতি ভালপোৱা ভাষাৰ প্ৰতিও ভাল পোৱা ভাষাৰ প্ৰত্যেক ভাষাৰে আমি সেই ভাষাটোকো সন্মান জনাব লাগিব সৰু বাচ্ছাৰ ভাষাটোকে আমি জানিব লাগিব সৰু বাচ্ছাৰ ভাষাটোৰ যিটো ইচ্ছা প্ৰকাশ কৰে সেই প্ৰকাশ তেওঁলোকৰ ভাষাৰে আমি তেওঁলোকক ফিল কৰিব লাগিব কাৰণ ভাষাৰেহে আমি ইজনে সিজনক চিনিব পাৰোঁ গতিকে ভাষাটোৰ মাজেৰেহে আমি মই এটা শিশুক চিনি পাম গতিকে মই মোৰ ছোৱালীজনীকো মই তেনেকেই মানে এই কৰিছিলোঁ আৰু তাৰপিছতো মই ইহঁত যেতিয়া ডাঙৰ হ'ল ডাঙৰ হ'লে মই চিটিৰ টুকুৰা টুকুৰা লিখি থৈ যাওঁ ক'ৰবাত গুচি গ'লে মই এই কৰোঁ মিচিকিটো জানে কেতিয়াবা কভাৰ মোৰ কিতাপৰ কভাৰ তাই বহুত কেইটা ফুটুকি বহুকেইখন কিতাপৰ কভাৰ কৰিছে এইটো এবাৰ মিচিকে আৰু ফুটুকীক দিয়াচোন ফ্ৰেমত লোৱাচোন আমি তেওঁ এই ফুটুকি তাইতো মোৰ কিতাপৰ বহুকেইখন কিতাপৰ প্ৰায় সাত আঠখনমান কিতাপৰ কভাৰ কৰিছে আৰু মই সেই কভাৰটোৰ কথাও কওঁ আৰু কভাৰটো তাই এনেকুৱা ধৰণৰ তাই ইমান সৰুতে কভাৰ কৰিছে সেইবিলাকতো তাই মানে নিজকে আঁকে বা ক'ৰবাত কিবা আঁকেটো চাইল্ডিছ যিটো মানে এইটো মোৰ ঘৰত বহুত কিছুমান আছে মই তেতিয়া তাই আখৰটো নাজানেই তাই সেই তেতিয়া সেই ন ন মাহ দহ মাহতে তাই মানে ৱাটাৰ কালাৰ দি দিওঁ তাই কাগজবিলাক দি দিওঁ তাই কাগজত কিবা কিবি আঁকি থৈ দিয়ে আৰু সেই গোটেইবিলাক কিতাপ মই কভাৰত ব্যৱহাৰ কৰিছোঁ মোৰ ঘৰত বিভিন্ন আৰ্টি মানে মানুহ আহিলে সেই মই সেইবিলাক বাইণ্ডিং কৰি থৈ দিছিলোঁ বহুত দিনলৈ আছে সেইবিলাক সেইটো আছে সেইবিলাক মই থৈ দিওঁ আৰু বাইণ্ডিছ কৰি থৈ দিওঁ গতিকে তাইও বুজি পায় যে এইখন মই অঁ মই অঁ সেইখন যে মানুহে চাই আছে এইফালে তাইক এই কৰে তাই এক ধৰণৰ তাইৰ সেইটো পিতা বুলি মতেনে দেউতা বুলি মতে কৈছিল মিজু শব্দ কাপা কাপাই যে তোমালোকলৈ ইমান সৰু থাকোতে যে চিঠিবোৰ যে লিখিছিল তেতিয়াতো পঢ়িব পৰা নাছিলা এতিয়া পঢ়ি চাইছা নে এতিয়া পঢ়ি চোৱা নাই আৰু বাঘ লৈ লিখিছে মোৰ এই সৰু সৰু এইবোৰ লিখি যায় আৰু কি কয় খুব ভাল লাগে আৰু কি কয় মোক লৈ বা কা বাক লৈ যিখিনি লিখিছে আৰু মাজে মাজে কিবা কিবি খুচৰি থাকোঁ মই মানে খুচৰাত মানে বহুত ভাল আৰু বহুত খুচৰু হা পেন চেন কিবাকিবি আলমাৰিটো দেউতা আলমাৰিটো কেতিয়াবা খুচৰুোঁ এতিয়া প্ৰেমৰ চিঠিবোৰো পাওঁ তো মাক মাৰ প্ৰেম মাক লৈ লিখা প্ৰেমৰ চিঠি বা সেইবোৰ পঢ়ি পেলাই মাহঁতৰ আকৌ জোকাওঁহে তেনেকৈ আমাৰ এই হৈ যায় আৰু তেনেকৈ ভাল লাগে আৰু সেনেকুৱা চিঠিবোৰ বহুত ভাল লাগে আৰু নষ্টালজিক হৈ যাওঁ আৰু মাজে মাজে মাহঁতৰ প্ৰেমটো তেতিয়া বুজি পাওঁ সেই চিঠিৰ জৰিয়তে আৰু সেই আৰু আৰু কাপাই মানে বহুত ধুনীয়া মানে বহুত ধুনীয়া হেণ্ডৰাইটিং মানে কাপাৰ তো ইমান ধুনীয়া লাগে নহয় পঢ়িয়ে মানে বহুত ধুনীয়া লাগে আৰু যিয়ে লিখে মানে ইমান ধুনীয়াকৈ লিখে আৰু কাপাৰ পৰা মইও ফ'ল' কৰিছোঁ সেইটো মানে প্ৰায় মানে কাপাৰ হেণ্ডৰাইটিং আৰু মোৰ হেণ্ডৰাইটিং প্ৰায় একেই তাই মোৰ হেণ্ডৰাইটিংখিনি তাই এতিয়া তাই মোক কৈছে যে মোৰ মানে হেণ্ডৰাইটিঙৰ লগত তাই হেণ্ডৰাইটিং মানে ফ'ল' কৰিছিলে তাই গতিকে একজেক্ট হেণ্ডৰাইটিং এটা লিখিব পাৰে আৰু সেই হেণ্ডৰাইটিংটো মানে বেলেগে চিনিয়ে নাপাব ইমান মানে তাই এই কৰে আৰু সেইটো মোৰ প্ৰতি ধৰণৰ ভালপোৱা শ্ৰদ্ধাও তাত মিহলি হয়তো আছে নহ'লে তাই ফ'ল' নকৰিলে হয় আৰু কাৰণ তাই বেলেগ শিক্ষকৰো হেণ্ডৰাইটিং ফ'ল' কৰা নাই বেলেগৰ কাৰো বন্ধু বান্ধৱৰো হেণ্ডৰাইটিং ফ'ল' কৰা নাই সেইটোতো মাজে মই দেখা পাওঁ যে এইটোত ভালপোৱাও জড়িত থাকে আৰু আৰু এতিয়াও মোৰ সেই হেণ্ডৰাইটি সেই মানে লিখি থোৱা আমাৰ যে লিখা কাৰবাৰটো এতিয়াও আমাৰ প্ৰত্যেকৰ মাজতে আছে আমি ক'ৰবাত গুচি গ'লে মই তাত লিখি থৈ যাওঁ আৰু যে মই নাই মই ইহঁত যে ইহঁত গ'লোঁ ইহঁত গ'লো তোমালোকে এইটো এইটো কাম কৰিবা সিহঁতেও কয় যে মই কাপা মই ইহঁত গ'লোঁ গতিকে মই বন্ধু এজন আছিলে বন্ধুৰ লগত ইহঁত গ'লোঁ তোমালোকক মানে এইখিনি মোক ইমানখিনি পইচা দিব লাগিব আহি পেলাই ঠিক এনেকুৱা ধৰণৰ কথা বতৰাবিলাক তাইত থাকে মানে বা মই আজি ইহঁত খাব গ'লোঁ বা এইটোত মানে ভাত নাখাওঁ ঠিক এনেকুৱা ধৰণৰ মাকে লিখি থৈ গ'লে গতিকে তুমি ভাত বাঢ়ি থ'ব নালাগে এনেকুৱা ধৰণৰ কথাবোৰ আমাৰ চলি থাকে ভালপোৱাৰ আৰু এটা দিশ এই যিটো ক'লোঁ পিতৃ স্নেহ পিতৃ স্নেহৰ যি এই আৱৰি সামৰি ৰখা নিজৰ সন্তানক আৰু তাকো ইমান সৰু থাকোঁতে যিবোৰ চিঠি লিখিছিল ছোৱালীলৈ সেয়া আজি ছোৱালীয়ে পঢ়িছে পঢ়ি আকৌ তেওঁলোকে এই এতিয়াৰ পৰাই ভাল পোৱাটোক যে পৃথিৱীৰ ভালপোৱা কেনেকুৱা পিতৃৰ ভালপোৱা কেনেকুৱা সেইখিনি অনুধাৱন কৰিছে আৰু নীলিম দাই এটা কথা খুব ভাল কথা কৈছে সেইটো ব্যক্তিগতভাৱে ময়ো বিশ্বাস কৰোঁ যে আমি দিনক দিনে ইমানেই যান্ত্ৰিক হৈ গৈছোঁ আমি কথাবোৰ হেৰুৱাই পেলাইছোঁ আমি চিঠি নিলিখা হৈছোঁ নিলিমদাহঁতে নিলিম দাই ঘৰত সৰু সৰু টোকা লিকি থৈ যায় আৰু শেহতীয়াকৈ আমিও বহুতেই আৰম্ভ কৰিছোঁ আকৌ চিঠি লিখা কাৰণ শব্দত যি জোৰ বা চিঁয়হীৰে লিখা শব্দবোৰত চিয়াঁহীৰে লিখা আখৰবোৰত যিটো আত্মীয়তা বা যি আৱেগ ইথাৰত অহা বা ফোনত অহা শব্দবোৰত হয়তো সেই আত্মীয়তাটো বা সেই আৱেগটো কিছু পৰিমাণে হ'লেও কম যিমানেই আমি যন্ত্ৰৰ ওপৰত নিৰ্ভৰশীল নহওঁ কিয় সময় বেছি নাই নীলিম দা এতিয়া মই আকৌ আপোনাৰ জীৱনৰ কথালৈ আহিছোঁ আপোনাৰ এইবাৰ কবিতাৰ কথালৈ আহিছোঁ আপোনাৰ বহুত কবিতাত যিখিনি আমি মই পঢ়িছোঁ আৰু আপুনি নিজে ঠিকেই কৈছে এটা আপুনি অলপ বিষাদ বিলাসী মানুহ মানে অনুভৱ হয় যে বিষাকটো আপুনি বিলাসিতা হিচাপে লৈছে আপোনাৰ নিজে যিমান আপুনি লিখিলে আচিনাৰ অসুখ এটা আছিল এই মীৰাৰ অসুখৰ পৰা আপুনি মীৰাৰ পৰা মীৰাৰ জন্য কবিতাটোৰ পৰা অনুপ্ৰাণিত হৈ সুনীল গাংগুলীৰ আছিল নেকি সুনীল গাংগুলীৰ আপুনি যিমান কবিতা লিখিলে ভাল পোৱাৰে হওক বা ভাল পোৱাই দি যোৱা দুখৰ দুখৰেই হওক তাৰ ভিতৰত আপুনি আজি আপোনাৰ আটাইতকৈ এনেকুৱা দুটা লাইন আপুনি মনত পেলাব লাগে বা মনত পেলাওক যি দুটা লাইনে সঁচাকৈ আপোনাক কিবা এটা ভিতৰৰ পৰা এটা পৰিৱৰ্তন আনি দিছিল জীৱনটোত যে এই দুটা লাইন লিখাৰ পিছত বা এই কবিতাটো লিখাৰ পিছত মই নিজকে আপুনি নিজকে নতুনকৈ আৱিষ্কাৰ কৰিলে বা ভালপোৱাৰ গোটেই সংজ্ঞাটোকে আপুনি নতুনকৈ আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছিল মনত পেলাওকচোন অকণমান ভালপোৱাটো খুব জটিল এটা বিষয় কিন্তু ভালপোৱাৰ জটিল বিষয় আৰু আপুনি ক'লে যে বিষাদটো মোৰ বিলাসিতা নহয় বিষাদটো মোৰ মানে বোধ বোধ মানে বিষাদটো মোৰ এটা আত্মীয় বস্তু সেইটো মানে মই ভিতৰৰ পৰাই পোৱা বস্তু মোৰ ভিতৰতে আছে তাৰমানে গতিকে সেই বস্তুটো গতিকে সেই বিষাদটোৱে মোৰ মানে প্ৰেৰণা আচলতে বিষাদটোৱেই মোক উৎ মানে জীয়াই থাকিবৰ কাৰণে প্ৰেৰণা দিছে প্ৰেৰণা মানে কৰিছে নহ'লে মই মৰিয়েই থাকিলোঁ হয় যদি বিষাদ নাপালোঁ হয় মই মোৰ সেই সেই টেণ্ডেঞ্চিটোও আছিলে ছুইচাইড টেণ্ডেঞ্চিটোও আছিলে এইটো ঠিক বিষাদৰ পৰা হোৱা নহয় এইটো মানে এক ধৰণৰ ইহৰৰ পৰা হোৱা কিন্তু মই বিষাদ যিমানে মই বিষাদ অনুভৱ কৰিছোঁ সিমানেই মই জীয়াই থাকিবলৈ বেছি অনুপ্ৰাণিত হৈছোঁ গতিকে মই বিষাদেই বিচাৰোঁ আৰু জীৱনটো ঠিক বিষাদৰে উপলব্ধি কৰোঁ বিষাদেই মানে মোৰ মানে সঞ্জীৱনী শক্তি আৰু কবিতাৰ কথা যেতিয়া হৈছে কবিতাটো বহুত দেখিলোঁ কিন্তু মানে মোৰ জীৱনক মানে ফিল কৰা জীৱনক অনুভৱ কৰা আটাইতকৈ জীৱনক মানে গভীৰভাৱে অনুভৱ কৰা মোৰ দুখাৰী কথা আত্মগাঁথনামৰ এটা কবিতাত মনত আছে যে মোৰ একাষে ঈশ্বৰ মোৰ একাষে ঈশ্বৰ আনকা আন কাষে ছয়তান আৰু দুয়ো মোৰ আত্মাৰ ডাঙৰিছে গতিকে মানুহৰ জীৱনত দুয়োটা বস্তুৱে থাকে ঈ ঈ ঈ ঈশ্বৰ থাকি আৰু আত্ম মানে চয়তনৰ থাকে দুয়োটাই মোৰ আত্মাৰ ডাঙৰ দিছে কিন্তু কোনেও মোক কিনিব পৰা নাই মই আত্মাটো বাহ মই ঈশ্বৰটো মই ঈশ্বৰেও মোক কিনিব নোৱাৰে আৰু চেতনেও মোক কিনিব নোৱাৰে মই ওপৰলৈ মুখ কৰি পৰি আছোঁ বিচনাত ঠিক এনেকুৱা মই ওপৰলৈ মুখ কৰি পৰি আছোঁ বিচনাত মোৰ মূৰৰ ওপৰত আকাশ আকাশৰ ওপৰত স্বৰ্গ স্বৰ্গৰ ওপৰত কিবা এনেকুৱা ধৰণৰ পিছত পাহৰিলোঁ ঠিক এনেকুৱা ধৰণৰ গতিকে মই সেই বস্তুটো কৈছোঁ গতিকে মোৰ মই মানুহ আৰু মই আত্মাৰো মানে ঈশ্বৰৰো বস্তু নহয় আৰু চেতনৰো বস্তু নহয় ইয়াতকৈ আৰু কি লাগে ভাল পোৱাৰ কথা পাতিলোঁ আৰু ভাল পোৱাক সঁচাকৈয়ে আমি যিটো উদ্দেশ্যলৈ আহিছিলোঁ এটা নতুন সংজ্ঞা বা অলপ ব্যতিক্ৰমী হিচাপে চাবলৈ আজি কিছু সমল পালোঁ যে বিষাদু মানুহৰ এক প্ৰকাৰ এটা সঞ্জীৱনী শক্তি হ'ব পাৰে সাংঘাতিক কথা বিষাদ সঞ্জীৱনী শক্তি হোৱা কথাটোৱে হয়তো আমাৰ বহুতোকে প্ৰেৰণা দিব আৰু আমি দেখিছোঁৱেই নিলিমদাক দেখিয়ে আছোঁ সৃষ্টি হৈ আছে বিষাদৰ পৰা আৰু তেওঁ নিজেও কৈছে বিষাদ নহ'লে হয়তো তেখেতে জীয়াই থাকিব নোৱাৰিলেহেঁতেন সেই বিষাদক এক প্ৰকাৰ এটা সৃষ্টিক আমি শক্তিলৈ বা এটা সৃষ্টিক আমি অনুভৱলৈ ৰূপান্তৰিত কৰিব পৰাটোৱে আচলতে ভাল পোৱাৰ অন্য এটা যিটো সৃষ্টিমূলক বা সৃজনীমূলক দিশ বুলি আমি ক'ব পাৰোঁ আৰু এই ভালপোৱা যিটো নীলিম দাই ক'লে আকৌ কৈছোঁ কেৱল ব্যক্তি বিশেষৰ নহয় এইটো জীৱনৰ প্ৰতি থকা ভালপোৱা এই পৃথিৱীখনৰ প্ৰতি থকা ভালপোৱা আকাশৰ প্ৰতি থকা ভালপোৱা আৰু আটাইতকৈ ডাঙৰ কথা নিজৰ অন্তৰাত্মাৰ প্ৰতি থকা ভালপোৱা কাৰণ নিজক ভাল নাপালে বাকী সকলো ভালপোৱা মিছা ধন্যবাদ আমি আকৌ আহিম আপোনালোকে চাই থাকিব তোমাৰ মৰ্মে মোৰ ই নিউজ এন ইট ধন্যবাদ